এই সিনেমাখন ৰাহুলৰ এটা ডাঙৰ সপোন। বহুত আশাৰে এই সিনেমাখন কৰিবলৈ নিউজিলেণ্ডৰ পৰা আহিছে। তোক লগ পালে তোৰ প্ৰতি তাৰ মনত ভালপোৱা জাগিল। তই তাক ভাল নাপাওঁ সেইটোতো নিজৰ ডিচিশ্যন, কিন্তু তাৰ সপোনবোৰ সাৰ্থক হোৱাত তই তাক হেল্প কৰ। মই জানো তুমি মিছা কথা কৈছা, তুমি বিশ্বাস কৰ মই বেয়া পোৱা নাই। ইট ইজ মাই ফল্ট, মই সেইদিনা তাইক তেনেকৈ কৈ দিব নালাগিছিল। ইমান ডাঙৰ ডিচিশ্যন এটা দেউতাই এনেকৈ ল'ব নালাগে। ককা জীয়াই থকা হ'লে কথাটো শুনি বৰ দুখ পালেহেঁতেন।